নমস্কার মই জ্যোতি সহৰে আপোনালোকক স্বাগতম জনাইছো আজি মই লৈ যাব উলাইছো আপোনালোকক জলন্ধৰ পৰা অসমত নিজৰ ঠাইলৈ লৈ যাব উলাইছো মনটো ভালো লাগিছে ভয়ো লাগিছে ইমান খে দূৰ ট্ৰেইনত যাম এই লৰা ছোৱালী লৈ বহুত কষ্ট হয় চাওক দেখুৱাই আছো বেগ ৰেডি হৈছে হেয়া লৰা ৰেডি আমার বেগ রেডি হয়ে গেছে অটোলে রয়ে আছো আর আমি খুব এক্সাইটেড হ জলন্ধর কেন্ট রেলওয়ে স্টেশন পালোহি কিহত আহিলো কি বাৰু দেখুৱাই নাথাকিলো দৌড়াদৌড়ি হল কিন্তু আমি এতিয়া রেলওয়ে স্টেশন সোনকালে পালো আহি যেতিয়া মই কওঁ যে ভিডিওটো আপোনালোকে শেষলে চাব কারণ মই ভিডিওটোত বহুতো গুরুত্বপূর্ণ কথা কম আসলতে মোৰ কাৰণে আপোনাৰ কাৰণে কারণ ট্রেইনত যাবলে যোৱাৰ আগতে আমি কেনেদৰে রেডি হব লাগিব কেনেকে যাব লাগিব বেগটো কেনেকে রেডি কৰিব লাগিব তেতিয়া এনে বহুত কষ্টকৰ হয় কিন্তু ধুনিয়াকে যদি বস্তুখিনি সিজিল কৰি লোৱা যায় তেতিয়াহলে আরামদায়ক হয় আৰু জলন্ধৰপৰা আমি ট্ৰেইনত উঠিলো এতিয়া আমি দিল্লীলে গৈ আছো দিল্লীত ৰাতিপুৱা পামগে তাৰপাছত ৰাতিপুৱা দিল্লীৰ পৰা ৰাজধানী আছে 11টা বজাত পৰহিলে আমি ঘৰ পাম দীঘলীয়া ৰাতিপুৱা কালি ৰাতিপুৱা আমি জলন্ধৰপৰা দিল্লীলৈ যাব পাৰিলোঁ কিন্তু ল'ৰা ছোৱালীৰ লগত জলদি উঠি মেলি যোৱাটো বৰ দিগদাৰ সেইকাৰণে এতিয়া আমি ৰাতি ধুনীয়াকৈ শুই যাম এতিয়া 6টা বাজিলে ধুনীয়াকৈ শুই যাব পাৰিম ৰাতিপুৱা পাম দিল্লী দিল্লীত ফ্ৰেছ হৈ লৈ আকৌ তাৰপৰা আমি আকৌ যাম নিজৰ কাজিনৰ পৰা মিলিম আৰু ল'ৰা এক্সাইটেড সি মানে ঘৰত যাব লগ পাব ঘৰৰ সকলোকে আমিও এক্সাইটেড বাৰু ঘৰত যাবলৈ কিন্তু ভয় মানে এটা ভয় ভয় লাগি থাকে ল'ৰা ছোৱালী লৈ আহিলে বৰ দিগদাৰ হয় এয়া আপোনালোকে মই কৈ যাম দেই ট্ৰেইনত আহিলে কি কি আচলতে ল'ব লাগে কেনেকৈ কি সাৱধানতা ল'ব লাগে কি কি ল'ব লাগে ল'ৰা ছোৱালীৰ কাৰণে কালাৰ বুক দেখিছে ইহঁতৰ কাৰণে ইয়াৰ কাৰণে কালাৰ বুক কালাৰ পেঞ্চিল খিলনা এইবিলাক বস্তু লৈ আহিব লাগে ল'ৰা ছোৱালীৰ কাৰণে ইহঁত ব্যস্ত হৈ যায় ই এতিয়া ব্যস্ত হৈ গ'ল বাই বাই এতিয়া ৰাতিৰ খোৱাৰ সময় হৈছে আমি খানাটো ঘৰতে বনাই লৈ আহিছোঁ সন্ধিয়া ওলাই আহিছোঁ যেতিয়া বনাই লৈ আহিছোঁ পনীৰ আলুৰ চব্জি আৰু পৰঠা বনাই আনিছোঁ বনাই এনেই সন্ধিয়াকৈ ঘৰৰ পৰা ওলাই আহিলে আচলতে বনাই লৈ আহিব পাৰিলে খুব ভাল হয় ট্ৰেইনত খোৱাৰ দৰকাৰ নাই আৰু এইখন ট্ৰেইনত খানা নিদিয়ে অৰ্ডাৰ দিলে পায় কিন্তু বনাই আনিছোঁ যেতিয়া আমি অৰ্ডাৰ কৰা নাই গতিকে ভাল হৈছে আৰু আনিলে ভাল ঘৰুৱা খানা খাব পাৰে আৰু ল'ৰা ছোৱালীও খায় ভালদৰে এতিয়া আহিলে মেডিচিন টাইম আমি এইখন ট্ৰেইনৰ পৰা নামিলোঁ এতিয়া কেইটা বাজিছোঁ চাওক চাৰে 4টা শুই উঠি আহিছোঁ ছোৱালীৰ চকু মোৰ চকুৰ অৱস্থা নাই এতিয়া আমাৰ নেক্সট ট্ৰেইন আছে 11:30 গতিকে নেক্সট ট্ৰেইনলৈ আমি অপেক্ষা কৰিব লাগিব এতিয়া আমি ৱেইটিং ৰুমলৈ গৈ আছোঁ আপুনি যেতিয়া কুলি লৈ বস্তু লৈ যাব তেতিয়া কুলিৰ এই নাম্বাৰটো চাব হাতত যিটো নাম্বাৰ আছে এই নাম্বাৰটো চাব যিকোনো মানুহকে লৈ জনাব বস্তু নিবলৈ আহিলে এই নাম্বাৰটো চাই লৈহে আপুনি কুলি ল'ব আমি এতিয়া নিউ দিল্লী ৰেলৱে ষ্টেচনৰ ৱেইটিং ৰুমত বহি আছোঁ ইয়াত 1 ঘণ্টাত এজন ব্যক্তিৰ কাৰণে 10 টকাকৈ লয় আমাৰ 3টা টিকেট ল'ৰাৰো টিকেট আছে গতিকে আমাৰ 3টাই 10 টকা 10 টকাকৈ ল'ব 1 ঘণ্টাত ভাল ইয়াতে আপুনি থাকিব পিছে আৰু যদি আপোনালোকে নতুন যদি দিল্লীলৈ ফুৰিবলৈ আহে আপুনি একো নাজানে তেতিয়াহ'লে ৱেইটিং ৰুমত যদি আহে আপুনি ইয়াতে গেষ্ট হাউচৰো সুবিধা কৰি দিয়ে ওচৰতে আৰু যদি ক'ৰবাত ফুৰিবলৈ যায় গাড়ীৰো সুবিধা কৰি দিয়ে সেইখিনি সুবিধা ইয়াতে পাব তাৰপাছত মই আপোনালোকক ক'ম বুলি ভাবিছিলোঁ আচলতে ট্ৰেইনত অহাৰ আগতে কি কি আপুনি যা যোগাৰ কৰি ল'ব কেনেদৰে ৰেডি হ'ব সেইখিনি প্ৰথম কথা হ'লতো টিকেটটো লাগিবই আজিকালি মোবাইলত টিকেট আহে যেতিয়া মোবাইলত টিকেটটো থাকিবই
তারপর আপনাদের বেগটা কেন রেডি করব বেগটা বহুত বেশি বস্তু নলব যেখানে দরকারে এখানে বস্তুহে লব আপনি লব লোয়ার ছলি লৈ আহিলে বিশেষকে এটা গরম পানীর জার লব মই দেখাই দিম এতিয়া মই ফাইট হওয়া আছে ট্রেনত মই নেক্সট আকৌ যেতে রাজধানীতে উঠিম এতিয়া দেখাম এই কারণে পানি গরম করব লাগে কারণ খানা বনাবলে জার এটা লব সৰু জার এটা লব তারপর লব কাপড় কাপড় তিন চারিজোর তিন চারিজোর লোয়ার ছলি কাপড় আপনি পাতে লব যেটু আপনি ট্রেনত ইউজ করা বস্তুখিনি এটা পিঠিত লওয়া বেগ এটাত লব তাতে বারে বারে খুলি থাকবলগিয়া নহয় তলর কারণ সিটর তলত আমি বেগটি সময় দিয়ে তারপর বারে বারে উলিয়াই থাকলে কি সিটত বহি থাকা মানুষখিনিও বহুত অসুবিধা পায় বারে বারে বেগটি উলিয়াই থাকলে গতি আনেরও সুবিধা অসুবিধা চাব লাগিব গতি যেটা পিঠিত লওয়া বেগটি আপনি যেখানে ট্রেনত একবারে ইউজ হওয়া বস্তু যে ব্রাশ কলগেট তারপর ক্রিম যেখানে লওয়া ছালীর খাদ্য পানি গরম করা জারটো এখানে আপনি পিঠিত লওয়া বেগটি লব আর যদি আপনি মেডিসিন ইউজ করে আপনি কন্টিনিউ মেডিসিন খাই থাকে মেডিসিনখানি লব নপাহরিব মেডিসিনখানি লৈ লব এটা সৰু বক্সত মেডিসিনটি ভরাই পিঠিত লওয়া বেগটিতে লৈ লব আর নিজের কারণে কাপড় ধুই কারণ লওয়া ছালী লৈ আহালে সিহতো পানি পেলাব পারে খোৱা বস্তু পেলাব পারে গতি দুই যোর কাপড় ডাঙর কারণে দুই লওয়া ছালী তিন সাইজোর কাপড় এয়া এটা ফুল গলেই অল্প আগতে বমি করলে বমি করে তাই কাপড় চেঞ্জ করে কাপড় চেঞ্জ করে দিবলগা হল গতি আর ক্যাপ থকা এই ক্যাপটা মানে খুলে দিল এটা কারণ কি হয় এসিত যা ঠান্ডা কেতিয়াবা এসিটো ইমান স্পীডত দি দিয়ে যে ঠান্ডা লাগে যায় সেইকাৰণে হুডেড টি শার্ট লব লওয়া ছালীর কারণে ডিব্ৰুগড় রাজধানী আহি গল এইখন ট্রেনতে আমি দিল্লির পর রঙিয়ালে যাত্রা করি বলক আমি এই ট্রেনের ভিতরে যাও আর চাই থাকিব আপনাদের ভিডিওট এই ট্রেনখনত এই দুদিনত কি হয় কি নহয় মই আপনাদের দেখাই যাম মই যে আপনাদের কৈছিল বেগটো হেঁচি হেঁচি ডাঙর নকৰিব বুলি এই সিটর তলত নুসুমালে সেই সিটর তলতো সোমাব পৰা নাই এই ছোৱালীজনীৰ বেগটো চাওকচোন চুক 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 রেল গাড়ি ভারতের এক প্রসিদ্ধ নদী এই যমুনা নদী কোৱা হয় যে যমদূতর ভন্টি এই যমুনা নদী আর যমদূতে হেনো বরদান দিছিলে যে যিয়ে যমুনাত স্নান করিব তেতিয়া মানে মৃত্যুর পিছত পাপ মরিখন হয়ে যাব আর কিন্তু যমুনার এই যে লেতেরা পানি এতিয়া ইয়াতে পাপ মরিখন হব নে খজুয়তি হব তার কোনো ঠিক নাই নহয় নে বাৰু গরম পানি জারটোর কথা কৈছিলো যে এইটো টিকলাসা খানা আহি গল পরাঠা ডাইল চিকেন ভাত দই নিউ দিল্লির পিছতে আহিব এই মুরাদাবাদ স্টেশন ইয়াতে দুই মিনিটের কারণে রাখে ও আর একটা কথা স্টেশনত গাড়ি রাখিলে যে কিছু লোকে কি হয় না বাহিরে ওলাই যায় সেইটা একদম করব নালাগে কারণ ট্রেনখন যার পিছত মোর বিরাট ভয় লাগে যাব নালাগে বাৰু ইয়ার পিছত আহিব বেরেলি স্টেশন তারপর আহিব লখনৌ মই দেখাবলে চেষ্টা করিম চাই থাকিব এসিত সাধারণতে দুখন বেডশিট দিয়ে হোয়াইট বেডশিট এখন পাৰিবলে এখন গাত লবলে লগতে এখন ব্লেংকেটও দিয়ে এটা গাৰু দিয়ে টাৱেল এখন দিয়ে হ্যান্ড টাৱেল এখন যিসকলে জানে তেওঁলোকৰ বাবে তেওঁলোকেতো জানে যিসকলে এনেকে ট্ৰেভেল কৰা নাই বেছি ট্ৰেইনত নতুনকে আহিছে তেওঁলোকে হয়তো ভাবিব পাৰে যে এচিত যাম ঠাণ্ডা লাগিব পাৰে বেডশ্বিট লৈ যাব লাগিব নেকি এইখিনি লোৱাৰ দৰকাৰ নাই আচলতে দিয়েই আৰু মাজতে কৰোণা মহামাৰীৰ সময়ত দিয়া নাছিলে এইখিনি বেডশ্বিট এইবিলাক একো দিয়া নাছিলে খানাটো দিয়া নাছিলে কিন্তু এতিয়া আকৌ আৰম্ভ কৰিলে এইখিনি দিয়ে তাতে থৈ দিয়া প্লেটখনত থৈ দিয়া এতিয়া আবেলি চাহৰ টাইম এটা চিঙৰা দিছে আধা খালোঁ মই আৰু এইটো এটা গুৰৰ সৈতে বনাই মিঠা এইটো নামটো
উত্তৰ প্ৰদেশ খেতি পথাৰ কি লগা আছে কুঁহিয়াৰৰ খেতি ৰাতিপুৱাৰ আহাৰত দিয়ে ব্ৰাউন ব্ৰেড দুখন কণী অমলেট বাটাৰ এটা জুচ আৰু নন ভেজ নোখোৱাবিলাকৰ কাৰণে কাটলেট ধুনীয়া গানা গাইছে দেখোন আজি মোক শিকাই দিয়া চৰাই ক'ৰি কুকুৰ আছে বাহিৰত আছে দেই কুকুৰ নাই নহয় কুকুৰ কুকুৰে কেনেকে কৰে ছাগলী গৰুৱে কেনেকুৱা কৰে মেকুৰীয়ে কাটিহাৰ ষ্টেচন কিছু সময় ৰ'ব ইয়াতে এইটো ডাঙৰ ষ্টেচন নহয় 10 মিনিট ৰ'ব এইখন ট্ৰেইন গৈ আছে মই আমাৰ কাষে একে গৈ আছে এইখনো হয়নে নহয় এইখন ট্ৰেইনো আমাৰ কাষেৰে গৈ আছে নিউ জলপাইগুৰি এন জি পি পাইছোঁ এতিয়া ইয়াৰ পৰা 6-7 ঘণ্টা লাগিব ৰঙিয়ালৈ এইখিনি পালে ঘৰ পোৱা যেন লাগে আৰু ইয়াতে 10 মিনিট সময় ৰাখিব ন হা 5 মিনিট ইয়াতে আধা মানুহ আমি দিয়ে এন জি পিতে খালি হৈ গ'ল আধা আরে মা ইয়াত দিয়ে এটা আঙ্কুল আছে এইটো বা বহি আছিলে আমাৰ লগত এইটো বা গ'ল এইটো তিস্তা নদী ছিকিম পাহাৰৰ পৰা নামি অহা এই নদীটোৰ দৈৰ্ঘ্য হৈছে 413 কিলোমিটাৰ গৈ ব্ৰহ্মপুত্ৰত মিল হৈছে এইটো ৱেষ্ট বেংগলৰ এটা বিখ্যাত নদী ডাঙৰ নদী নিউ আলিপুৰ দুৱাৰ পালোঁ ইয়াৰ পিছতে আমি অসমত সোমাম আৰু ধীৰে ধীৰে আমি অসমৰ সীমাৰ গৈ আছো অসমৰ ভিতৰলৈ সোমাই গৈ আছোঁ অসম আমাৰ ৰূপহী গুণৰো নাই হে ভাৰতৰে পূৰ্ব দিশত সূৰ্য উঠা দে অসমীয়াই ৰূপহী গুণৰো নাই হে ভাৰতৰে পূৰ্ব দিশত সূৰ্য উঠা দে
পাছত মই হেণ্ডেলডাল দেখুৱালোঁ যে হেণ্ডেলডাল আপোনালোকে কি কৰিব এডাল কিছুমানতে হেণ্ডেলডাল কিছুমান এডাল ৰছী থাকে টানিবলৈ যাতে আপোনাৰ লগত যদি বা কোনোবা আহিলে ৰৈ গ'ল বাহিৰত ৰৈ গ'ল কোনোবা ষ্টেচনত নামি যাওঁতে তেতিয়া আপুনি এই হেণ্ডেলডাল টানিলে চেইন বুলি কয় সেই ৰছীডাল টানি দিলে ট্ৰেইনখন ৰৈ যাব কিন্তু আপুনি এইটো এনেই মজাক কৰি কৰিব নোৱাৰে তাৰ বাবে আপোনাৰ ফাইন হ'ব পাৰে জেলো হ'ব পাৰে গতিকে এনেই মজাক কৰি নকৰিব যদি আপুনি বিপদত পৰে তেতিয়া তাৰ কাৰণেহে হেডাল আচলতে ট্ৰেইনখন ৰাখিবৰ কাৰণে ফাইনেলি ৰঙিয়া ষ্টেচন আহি পালোঁ ঘৰৰ ষ্টেচন অসমৰ মাটিত ঘৰৰ ষ্টেচনত আহি পালোঁ আমি এয়া অসমীয়া আমি আমাৰ ডিব্বাটো গোটেইখিনি অসমীয়া আছিলে হ'লো ক'লো বাই বাই হ'ম এতিয়া বাই বাই দিয়া ঠিক আছে আমাক নিবলৈ ঘৰৰ পৰা আহিব ল'ৰাজন দি আছোঁ ৰ'ব ঘৰৰ পৰা ল'ৰা এজন আহিব তাক মাতিছোঁ আহি পাইছে বাহিৰলৈ ওলাই গৈ আমি তাক লগ কৰিম এতিয়া দেখুৱাম ৰঙিয়া ষ্টেচনৰ পৰা আমাৰ ঘৰলৈ প্ৰায় 40 কিলোমিটাৰ হ'ব চব ভালে ভালে আহি পালোঁ ছোৱালীজনীয়ে অকণমান আমনি কৰিছে হ'লেও ঠিকে আছে আপোনালোকে পাঞ্জাব জলন্ধৰৰ পৰা অসমৰ দৰং জিলালৈ আমাক সংগ দিলে তাৰ বাবে বহুত বহুত ধন্যবাদ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে জনাবচোন আৰু যদি মোৰ ভিডিঅ'বোৰ আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব লাইক শ্বেয়াৰ কৰিব আজিলৈ এৰিছোঁ শুভৰাত্ৰি